অর্ণবে এদিন অরুন্ধতির ওসর হার মানিবই লাগিব। সে তার পাপব খণ্ডন করবই লাগিব, অরুন্ধতিক সে বুঝি পাবই লাগিব। সেইদিনাই আসলতে জয় পরাজয়ের নির্ধারণ হব। এখন ঘরের পর এনেক বয়ীজনী ওলাই যাওয়া তো দেখবলে শুনবলে বেয়া নহয়, কিন্তু মই ককার পৰা অনুমতি লৈহে এই সিদ্ধান্ত লৈছো। ককাই মোক অনুমতি দিছে, গতিকে আপোনালোকক জনালো। ময়ূরী, মই খাবলৈ নাপায় লঘোণে ভোকে থাকিম, কিন্তু তেনেকুৱা মানুহৰ লগত কেতিয়াও কাম নকৰো। দুজন মানুহৰ দুটা মনৰ মিল থাকিব লাগে। মোৰ আৰু অৰুন্ধতীৰ সম্পৰ্কটো যে ভাল নহয় এই কথাটো তহঁতেও অনুমান কৰিছ। একমাত্ৰ ককাৰ কথা ভাবি, তহঁতৰ কথা ভাবি মই এই সম্পৰ্কটো দীঘলীয়া কৰিব পাৰিম বুলি চিন্তা কৰিছিলোঁ। মই আৰু কাৰো কথা লৈ আপোচ কৰিব লগা নহয়। মানে? মানে ককাই মোক ইয়াৰ পৰা যাবলৈ অনুমতি দিছে। কি? ককাইটো ঘৰৰ পৰা ওলাই আহিবলৈ অনুমতি দিছে? তেওঁটো এবাৰো বাধা নিদিলে। ককাহু উপায়হীন বা ভণ্টি এইমাত্ৰ মোক ফোন কৰিছে। অৰুন্ধতী তাই এতিয়াই সেইখন ঘৰৰ পৰা গুচি আহিব বিচাৰিছে আৰু ককায়ো বোলে ওলাই আহিবলৈ অনুমতি দিছে। তোমাক এতিয়াই গৈ তাই লৈ আহিবলৈ কৈছে। কি? কথাবোৰ শুনি মোৰ বুকুখন বিষাবলৈ ধৰিছে। তাইৰ জীৱনটো কি হ'ব? কথাবোৰ তাৰ মানে এনেকুৱাহে হ'ল, হঠাৎ এনেকুৱা এটা সিদ্ধান্ত লৈ পেলালে। মই এতিয়া এনেকুৱা এটা অৱস্থাত আছো, না মই এতিয়া সেইখন ঘৰত থাকিবলৈ ক'ব পাৰোঁ, না ইয়ালৈ গুচি আহ বুলি ক'ব পাৰোঁ। কি যে ধৰ্ম সংকটত পেলালে মোক। ঠিকেই আছে দিয়া, সেইখন ঘৰত ইমান মানসিক অশান্তিত থকাতকৈ গুচি অহাই ভাল। আৰু প্ৰণৱে যদি অৰুন্ধতীক সেইখন ঘৰৰ পৰা পঠিয়াই বাচি গ'লো বুলি ভাবিছে, তেন্তে সেয়া সি ভুল ভাবিছে। কাৰণ অৰুন্ধতীক ন্যায় দিবলৈ আইন আছে, আৰু তাতকৈ ওপৰত ন্যায় দিবলৈ ভগৱান আছে। ককা, চাহ আনিছিলোঁ। তাতেই থ। হ'ব। বিনয় শুনচোন। ককা কওকচোন। ঘৰখনৰ কথাবোৰ গম পাইছেই নিশ্চয়? পাইছোঁ ককা। আচলতে মই তোৰ ওচৰত ক্ষমা প্ৰাৰ্থীহে। ককা তেনেকৈ কি কৈছে? তোৰো এটা দায়িত্ব আছিলে, কিমান যে কি ভাবি থৈছিলোঁ। বাবাৰ দৰে তয়ো মৰি নাতি, তোকো এখন ঘৰ কৰি দিম, কিন্তু সময়ে মোক সেইখিনি কৰিবলৈ সুবিধা নিদিলে। তই মোক এইবোৰ কথাৰ কাৰণে দুখ নিদিবি বিনয়, দেখিছই নহয়। ককা আপুনি এতিয়া এইবোৰ কথা কিয় উলিয়াইছে? মই জানো আপোনাক কিবা কৈছোঁ। আচলতে মই ভবা কামবোৰ মই কৰিব নোৱাৰিলোঁ। মই ভবামতে কামবোৰ কৰিব নোৱাৰি আজি মোৰ নিজকে দুখী যেন অনুভৱ হৈছে। অৰুন্ধতীক মই ঘৰলৈ একেবাৰে যাবলৈ অনুমতি দিছোঁ। বৌয়ে মোক সকলোবোৰ কৈছে ককা। যাওক দে, তাতে তাই শান্তিৰে থাকক। ইয়াত থাকিলে ক'ত শান্তিত থাকিব পাৰিব? বিনয়, মই তোক আজি এটা অনুৰোধ কৰিম, তই ৰাখিব পাৰিবিনে? ককা তেনেকৈ কিয় কৈছে? আপুনি জানো মোক কিবা কৰিবলৈ অনুৰোধ কৰিব লাগে। কওক, আপুনি মোক যি কৰিবলৈ কয় মই তাকেই কৰিম। অৰুন্ধতীলৈ মোৰ বৰ চিন্তা হয়। অৰুন্ধতীৰ জীৱনটো যেনেকৈ গতি লগাব নোৱাৰিলোঁ, তোৰো নোৱাৰিলোঁ। গতিকে মই ভাবিছোঁ অৰুন্ধতীৰ দৰে তই ইয়াত থাকিলে তোৰ জীৱনটো অশান্তি হ'ব, বাবাই তোক শান্তিত থাকিবলৈ নিদিব। গতিকে তই এটা কাম কৰিবি, মোৰ মৃত্যুৰ পাছত অৰুন্ধতীহঁতৰ গাঁৱৰ ঘৰখনলৈ গুচি যাবি। ককা আপুনি মৰা কথা কিয় কৈছে? ককা মাধৱ দত্তৰ সেই ঘৰখনত তই অৰুন্ধতীৰ লগতে থাকিবি,
কোনো মানুহ নথকা ঘৰখনত তাই অকলে কেনেকৈ থাকিব? অৰুন্ধতীয়ে তোৰ ভৱিষ্যতৰ দায়িত্ব ল'ব আৰু মোৰ বিশ্বাস তই অৰুন্ধতীক ভালদৰে চোৱা চিতা কৰিব পাৰিবি। তোৰ বৌ মানে অৰুন্ধতীক তই মাতৃ জ্ঞান কৰিবি। গাঁৱৰ ঘৰত থাকিলে কোনো সমস্যাৰ সৃষ্টি নহয়। হ'ব ককা, আপুনি যি কৈছে তাকেই মই মানি ল'ম। কিন্তু ককা, এতিয়া মই আপোনাক এৰি থৈ ক'লৈকো নাযাওঁ ককা। যেতিয়ালৈকে সম্ভৱ হয় মোক আপোনাৰ কাষতে থাকি আপোনাক শুশ্ৰূষা কৰি যাবলৈ দিয়ক ককা। জীৱনত মা দেউতাক নাপালোঁ, আপুনি মোৰ মা দেউতা, ভগৱান, সকলোবোৰ। গতিকে ককা, আপোনাৰ কাষতে থাকি যেতিয়ালৈকে এই ঘৰখনত থাকোঁ আপোনাক সেৱা শুশ্ৰূষা কৰি যাবলৈ দিয়ক ককা। আৰু বৌয়ে কোৱা কথাখিনিয়ে আপুনি কৈছে, মই আপোনাক কথা দিলোঁ ককা। মই বৌৰ কাষতে থাকি বৌ কোনোদিনে কোনো সমস্যা নোহোৱাকৈ ৰাখি সদায় সেৱা শুশ্ৰূষা কৰি যাম। আপুনি নিশ্চিন্ত থাকক ককা। বিনয়, তহঁত দুয়োটা সদায় সততাৰে থাকিবি। মই তহঁতৰ লগত নাথাকিলেও ভগৱানে দুয়োটাকে মংগল কৰিব। বাবাই শান্তনু আৰু শিখাৰ বছৰীকে শ্ৰাদ্ধ পাতেনে নাই নাজানো, কিন্তু শান্তনু আৰু শিখাৰ আত্মাৰ শান্তিৰ বাবে তোৰ মা দেউতাৰ বুলি ভাবি বছৰীকাৰ শ্ৰাদ্ধ পাতি যাবি আৰু পুৱা গধূলি চাকি এগোজ জ্বলাবি। তেতিয়া তই তোৰ মা দেউতাৰ কথাও ভাবি বছৰেকত এবাৰ স্মৰণ কৰিবি। মই যিখিনি কথা অৰুন্ধতীক ক'ব লাগে সেইখিনি কথাও অৰুন্ধতীক কৈছো। যা। হ'ব ককা। ঈশ্বৰে তহঁত দুইটাকে চকু মেলি চাব।
এদিন দত্তক কথা দি তেওঁৰ ছোৱালীক মোৰ ঘৰৰ বোৱাৰী কৰিছিলোঁ। কিন্তু আজি মই অৰুন্ধতীক ঘৰলৈ উভতি যাবলৈ অনুমতি দিছোঁ। তাকেতো মই সুধিব খুজিছোঁ দেউতা, আপুনি অৰুন্ধতীক কিয় ঘৰলৈ যাবলৈ দিলে? সম্পত্তি আৰু সম্পৰ্ক দুয়োটাই পৃথক বস্তু। ভাল সম্পৰ্ক থাকিলে বাকীবোৰো সম্ভৱ হয়। আজি ঘৰখনত থাকি মই উপলব্ধি কৰিছোঁ ঘৰখন ঘৰ হৈ থকা নাই, সকলোৰে মনবোৰ সলনি হ'ল। সকলোৱে ইজনে সিজনৰ পৰা পৃথক হৈ থাকিলে যদি শান্তি আহে, আহক। মানুহে জীয়াই থকা দিনকেইটাত শান্তিত থাকিব পাৰিলেই হ'ল। আপুনি কি কৈছে মই ঠিক বুজা নাই দেউতা। খাওনক দিয়া মাটিখিনি লৈ মই কি কৰিম? সেই মাটিখিনি আচলতে স্বত্বাধিকাৰী সি নিজেই, আৰু বাবাই যে গাঁৱৰ সা সম্পত্তি মাটি বাৰীখিনি চম্ভালি খাব পাৰিব মোৰ বিশ্বাস নাই। সেইখিনি মাটিৰ বাহিৰেও সি খাব পৰাকৈ বহুত মাটি আছে। তথাপিও এনেকৈ মই ভুল সিদ্ধান্ত লোৱা নাই। মই আৰু কিছুমান কথা তোক স্পষ্টকৈ ক'ব খুজিছিলোঁ, কিন্তু মই তোক সেইবোৰ কথা ক'ব নোৱাৰোঁ, তই দুখ পাবি। কিছুমান কথা যদি তই নজনাকৈ আছ তেনেকৈ থাক, কিন্তু এটা কথা মনত ৰাখিবি, অৰুন্ধতী কিন্তু এইখন ঘৰৰ লক্ষ্মী। সময় আহিলেই গম পাবি। এতিয়া তই অৰুন্ধতীক ঘৰলৈ উভতি যাবলৈ সন্মতি দে, তাতেই সকলোৰে মংগল। আজি অৰুন্ধতী উভতি গ'ল মানে এইখন ঘৰৰ লক্ষ্মী আঁতৰি গ'ল। জেঠাই আৰু জেঠুৰ যত্ন ল'বা, এখেতৰ বাৰু চিন্তা নাই। এখেতে মই যোৱাটোকে বিচাৰিছিল, তথাপিও এখেতৰো সময়মতে খোৱা বোৱাৰ যত্ন ল'বাচোন। তোমাক মই এটা সঁচা কথা কৈ যাওঁ বিনয়, মই এইখন ঘৰলৈ বিয়া হৈ অহাৰ পাছত এই ঘৰৰ মানুহবোৰৰ আওভাও বুজি পোৱা নাছিলোঁ। এতিয়া কিন্তু তুমিয়ে মোৰ প্ৰথম বিশ্বাসী হৈছিলা। ককাক লগ পালা নে বিনয়? পালো বৌ, ককাই মোক সকলোবোৰ কৈছে। ককাক ভালদৰে ঔষধ পাতি দি থাকিবা, চাবা যাতে মোৰ ঘৰ এৰি যোৱাৰ পাছত ককাই ভালদৰে ঔষধ খায় আৰু এইবোৰ যাতে ইমান চিন্তা কৰি নাথাকে। জেঠাই আৰু জেঠুৰ যত্ন ল'বা, এখেতৰ বাৰু চিন্তা নাই। এখেতে মই যোৱাটোকে বিচাৰিছিল, তথাপিও এখেতৰো সময়মতে খোৱা বোৱাৰ যত্ন ল'বাচোন। তোমাক মই এটা সঁচা কথা কৈ যাওঁ বিনয়, মই এইখন ঘৰলৈ বিয়া হৈ অহাৰ পাছত এই ঘৰৰ মানুহবোৰৰ আওভাও বুজি পোৱা নাছিলোঁ। এতিয়া কিন্তু তুমিয়ে মোৰ প্ৰথম বিশ্বাসী হৈছিলা। আজি তোমাকো এৰি থৈ যাব লগা হোৱাৰ বাবে মোৰ খুব দুখ লাগিছে বিনয়, কিন্তু তুমি এইবোৰ ভাবি দুখ কৰি নাথাকিবা, নিজৰ যত্ন ল'বা। বৌ, আপুনি আৰু ককা আচলতে মাটিৰ মানুহ। মোক কোনোদিনে আপোনালোকে এইখন ঘৰৰ কাম কৰা মানুহ বুলি নেভাবি ঘৰখনৰ সদস্য বুলি ভাবিছিলে। ঘৰলৈ প্ৰথমে বোৱাৰী আহিলে ঘৰখনৰ মানুহখিনিৰ লগত বুজাবুজিৰ অভাৱত কাজিয়া বাঢ়ে, কিন্তু আপুনি মোক আহিয়ে বুজি পাইছিল। তথাপিও আপোনাৰ দৰে মাটিৰ মানুহ এগৰাকীক কিয় জানো ঘৰখনৰ মানুহবোৰে বুজি নাপালে, সেইটোহে মই বুজি নাপালোঁ। এইবোৰ এতিয়া বাদ দিয়া বিলয়, এইবোৰ কথা পাতি জানো এতিয়া লাভ আছে? মাত্ৰ ককায়ে তোমাৰ দায়িত্ব মোৰ হাতত দিছে, যিমান দিনলৈ পাৰা এইখন ঘৰতে শুশ্ৰূষা কৰা,
পিছলৈ বিপদ আপদত মই আছো দিয়া। বৌ, মই সদায় আপোনাৰ কথা মানি আহিছো আৰু আগলৈকো মানি যাম। মাত্ৰ মোৰ এটা অনুৰোধ ৰক্ষা কৰিবনে বৌ? কোৱা বিনয়। যোৱাৰ সময়ত যাতে আপুনি মোক মাত দি থৈ নাযায়।